এটা মহান উদ্দেশ্য লৈ আৰু এই উদ্দেশ্যটোত মই জড়িত আছোঁ প্ৰথমৰ পৰাই। মই যিমান পাৰোঁ মই বিভিন্ন ষ্টেজতো কৈছোঁ হাজাৰ হাজাৰ মানুহৰ আগত, যাতে বস্তুটো বুজি পায়, একেলগ হৈ থাকে আৰু ইয়াৰ বিৰোধিতা কৰে। এই যিটো আমাক ভাগ ভাগ কৰাৰ যিটো চিন্তা সৃষ্টি হৈছে বিভিন্ন পলিটিকেল হেৰিত, তাৰ আমি বিৰোধিতা কৰিছোঁ। আৰু চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যিখন, সেইখন বাতিল কৰিব লাগে। আমি অকল ময়ে নহয়, আমাৰ সমগ্ৰ অসমৰ শিল্পী সমাজো আছে, ইয়াত সকলো জড়িত হৈ আছে। আমি একগোট হৈ থাকিম আৰু ইয়াক আমি কেতিয়াও হ'বলৈ নিদিওঁ। ইয়াক গ'লোঁ সেইটো মই ইয়াক ইয়াত কমেণ্ট নকৰোঁ, কিন্তু কালি মই কৈছিলোঁ মই বলি দিলে দিয়া দেখিলে মোৰ দুখ লাগে, কথাটো সেইটোৱে বস। কিন্তু তেওঁলোকে স্পষ্টভাৱে কৈছে যে আপোনাৰ যদি আপুনি ক্ষমা নকৰে তেতিয়াহ'লে আপোনাৰ ক্ষমা কৈছে। কিন্তু মই এইটো মোৰ পাৰ্চনেল, মোৰ ইম'চনেল কথা এটা কৈছোঁ যে মই বলি দিয়া দেখিলে দুখ লাগে বস, কথাটো সেইটো। ইয়াত ক্ষমা কৈছে কি কথা আছে, কিছুমানে ভাল পাব পাৰে, কিছুমানে বেয়া পাব পাৰে, হয় নহয়? মই বলি দিয়া দেখিলে মই বেয়া পাওঁ, কাৰণ মই জন্তু জানোৱাৰ ভাল পাওঁ, সেইকাৰণে মই বলি দিয়া দেখিলে মোৰ দুখ লাগে। গতিকে ক্ষমা খোজাৰ প্ৰশ্ন নাহে বুলি আপুনি ভাবে? এইটো ক্ষমা খুজিবলৈ কি কথা আছে, মই চিনেমাতে কৈছোঁ, মোৰ কোনো ভগৱান নাই, কোনো ধৰ্ম নাই।